এইটো গোটেইটো ৰেড লাইট এৰিয়া আৰু এইবিলাক সব দেখিছে नहीं यहाँ पे वो होता है लाइव सेक्स शो ओ Hi everyone, welcome back to my channel. So more phone to suddenly sound bilak nuhua hoi goise to ekku video re sound nai to hekane moi bhabisu akko moi hekini background ot voice over to di diu ekon hol central iman dhuniya ye dekhi bahut hi sundar hai नीचे मेट्रो स्टेशन है तो मेट्रो स्टेशन से निकल के ही इतना अच्छा व्यू उसको नहीं जाना था लेकिन बाद में गया पूरा गोल्ड का था पता है अंदर चर्च पूरा गोल्ड मतलब हम लोगों का जो बालाजी मंदिर जैसा होता है ना वो ऐसा वाला এইবোৰ হৈছে ডাচ হাউচবিলাক একচুৱেলি 13 চেঞ্চুৰীৰে হয় আৰু বহুত পুৰণা আৰু ইমান ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখিছে বহুতেই ভাল লাগিছে এই আমষ্টেল ৰিভাৰখনৰ চাইডে মানে এইবিলাক ডাচ হাউচ হয় তো তেওঁলোকে এতিয়াও মানে এইবিলাক চপ টপ যিমান দোকান চোকান আছে চব তাৰ ভিতৰতে হয় হোটেলবিলাকো আছে কিন্তু হাউচবিলাক মানে ৰিনোভেট কৰিব দিয়া নাই কাৰণ নহ'লে বিউটিটো নোহোৱা হৈ যাব সেইকাৰণে তো এইটো একদম চেণ্ট্ৰেল পাৰ্ক আৰু এইখন বহুত ডাঙৰ হোটেল হয় ভিক্টৰিয়া বুলি বহুতেই ডাঙৰ এয়া আমাৰ ফেমিলি ৰখি আছে এইফালে আৰু মই ভিডিঅ' বনাই আছোঁ আৰু ইয়াত ডাচ হাউচৰ সন্মুখত মই অকণমান ষ্টাইল মাৰি ল'লোঁ কেইটামান ৰিলো বনাই ল'লোঁ ভাল লাগিলে দেই এৰিয়াখিনি বহুত ধুনীয়া আৰু এইকেইটা দেখিছেনে পাৰ্টিকুলাৰলি ডান্সিং হাউচ বুলি কয় মানে ইমানেই পুৰণা হৈ গৈছে হাউচবিলাক তো তেওঁলোকে ৰিনোভেট কৰিব এলাউ নকৰে কাৰণে এতিয়া হেলনীয়া হৈ গৈছে মানে লাহে লাহে তো বেছি দিন নাই আৰু পৰিব আৰু এতিয়া আমি এখন চিজৰ দোকান এখনত গৈছিলোঁ ইয়াতে মানে চিজৰ কাৰণে ফেমাছ বহুত টাইপৰ চিজ পায় তো ব'লক ভিতৰলৈ যাওঁ এতিয়া দেখিছে কিমান ডাঙৰ ডাঙৰ চিজ তেওঁলোকে বনাই থৈ দিছে আৰু ইয়াতে টেষ্টো কৰিব পাৰি আমাৰ লগত যোৱা যোনজন দাদা আছিলে সেই দাদাজনে মোক কৈছে এইবিলাক এনেই খাবলৈ টেষ্ট কৰিবলৈ ৰাখি থৈ দিয়ে তুমি খাব পাৰা আৰু মইতো জানে আৰু খোৱাত কিমান ভাল সেইকাৰণে মই উস্তাদি মাৰি চব টাইপৰ চিজ টেষ্ট কৰি আহিছোঁ চব টাইপৰ খাই আহিছোঁ মই এইবিলাক ডিপছ হয় ডিপছবিলাক লগাই লগাই চিজবিলাক খায় আৰু সেইমতে যাৰ যোনটো ভাল লাগে তেওঁলোকে কিনে আৰু আমিতোতো আৰু ইমান চিজ নাখাওঁ দিয়কচোন সেইকাৰণে আমি নিকিনিলোঁ কিন্তু দোকানখন চাওকচোন ইমান ধুনীয়া আমষ্টাৰডামখন একচুৱেলি চিজৰ কাৰণে বিখ্যাত তাৰপিছত ৰেড লাইট এৰিয়াৰ কাৰণে বিখ্যাত তাৰপিছত ডাচ হাউচবিলাক আছে ডাচ হাউচবিলাকৰ কাৰণে বিখ্যাত এইটো কিবা গ্ৰীণ টাইপৰ চিজ দেখিলোঁ এইটোও মই খাই ল'লোঁ মই যে ইমান খকুৱা হৈ গৈছোঁ পাত্তা নাই আৰু যি দেখোঁ তাতে খাওঁ আৰু তাতে ফ্ৰীতে পাই গ'লেতো আৰু কোনে পায় আৰু ন এইবিলাক চব টাইপৰ চিজ একদম ধুনীয়াকৈ থৈ দিছে এতিয়া ৰেডটোকো খাম বৰ ধুনীয়া লাগিছে দেই ৰেডটো অকণমান মছলা দিয়ে সেইকাৰণে ৰেডটো ভাল লাগিছিলে খাবলৈ এতিয়া ৰেডটো খাই ল'লোঁ একদম মানে ইমান যে ধুনীয়া লাগিছিলে নহয় ৰেডটো খাই পেলাই আৰু মোৰ ফোনটোৱে মানে একদম মাত চাত কাম কৰা নাই আৰু মাজে মাজে মাতটো আহি যায় মাজে মাজে নোহোৱা হৈ যায় সেইকাৰণে মই ভইচ অভাৰে দি দিছোঁ আৰু এতিয়া দোকানী দেখাৰ আগতে জল্দি ইয়াৰ পৰা যোৱা ভাল মই আপোনালোকক জল্দি দেখুৱাই দিছোঁ যে কি হয় আৰু এইবিলাক ৱাইন থৈ দিয়া আছে ৱাইনৰ লগত ইয়াতে মানুহে চিজ খায় বহুত ভাল আৰু এখন মল মানে এইটো এটা দুইফালে মল আছে আৰু মলৰ মাজৰখিনি এইখিনি ইমান ধুনীয়াকৈ পেইণ্ট কৰিছে তেওঁলোকে আৰু মানে এইটো ডেম স্কুৱেৰ বুলি কয় এইটো 13 চেঞ্চুৰীতে মানে ফ্লাডৰ কাৰণে আমষ্টেল ৰিভাৰখনৰ কাৰণে ফ্লাড নহ'বৰ কাৰণে তেওঁলোকে ডেম স্কুৱেৰটো বনাইছিলে আৰু এতিয়া মানে সেইটো প্ৰিজাৰ্ভ কৰি ৰাখিছে আৰু টুৰিষ্ট স্পট হয় বহুত ডাঙৰ শ্বপ আছে বহুত দামী ব্ৰেণ্ডৰ দোকান আছে এইটো ডিঅ'ৰখনৰ দোকানখন দেখিলেই
এইটো এটা মিউজিয়াম আছিলে মিউজিয়ামটো ইমান ধুনীয়া এইটো বিলিভ ইট অৰ নট বুলি মিউজিয়াম এটা আছে আমি ভিতৰলৈ নগ'লোঁ কাৰণ মাইৰা আছে আৰু মাইৰা একো বুজি চুজি নাপায় এইবিলাক তো সেইকাৰণে আমি নগ'লোঁ কিন্তু মানুহটো দেখিছে কেনেকৈ উঠিছে কেনেকৈ বহিছে এইটো মানে বহুত টাইপৰ বেলেগ বেলেগ মানে আনবিলিভেবল বস্তু কিছুমান থোৱা যায় আৰু এইবিলাক চব কেন হয় বিয়েৰৰ কেন নে ক'ল্ড ড্ৰিংকছৰ কেন নাজানো আৰু মুঠতে কেন দি পেলাই সেইটো আঁতৰৰ পৰা যেতিয়া ফোনত দেখিছোঁ তেতিয়াই গম পাইছোঁ যে এইটো মাইকেল জেকচনৰ মুখখন বনোৱা আছে কিন্তু যেতিয়া আপুনি ওচৰৰ পৰা দেখে একো বুজি নাপায় মানে এনেই নৰ্মেল কেনহে দেখা পোৱা যায় এইবিলাক দৰ্জা খুলি খুলি মানে বহুত টাইপৰ আনবিলিভেবল বস্তুবিলাক মানে তাতে মিউজিয়ামত হেৰি কৰি থোৱা আছে এইটো জাষ্ট মানে সোমায়েই দোকানখনৰ এইটো মানে ট্ৰিজাৰ হয় ভিতৰত মানে আচল চিনেমাখন দেখুৱাম সেয়া টিকেট লৈ আছে আমি আৰু ইমান সময় নাছিলে ঘূৰিবৰ কাৰণে আৰু দিনটো ইমান ট্ৰেভেল কৰি ভাগৰো লাগিছিলে সেইকাৰণে ভিতৰত নগ'লোঁ আৰু আমাৰ সন্মুখত এখনো শ্বপ হয় ইমান ধুনীয়া লাগিছে কিবা ভিতৰখন সেইকাৰণে মই উঠাই ল'লোঁ আৰু এইটো চাওক কৃপি বুঢ়াটো কেনেকৈ চাই আছে মোক ভয়ে লাগি গৈছে আৰু এইবিলাক হ'ল কানেল বুলি কয় একচুৱেলি মানে যোনবিলাক আপোনাৰ দলং থাকে আৰু দলংখন মানে আমষ্টেল ৰিভাৰৰ ওপৰত থাকে সৰু সৰু এনেকুৱা বহুত টাইপৰ কেনেলবিলাক আছে ইয়াতে আৰু যোনটো ইয়াতে মানে ফেমাছ ফটোগ্ৰাফী ইয়াতেই কৰা যায় এনেকুৱা আৰু আপুনি boat ট্ৰিপো কৰিব পাৰে আমি পিছত কৰিম আৰু এতিয়া অকণমান আমষ্টাৰডামৰ ভিতৰৰ গলিবিলাকত খোজকাঢ়ি আছোঁ বৰ ভাল লাগিছে চ' এতিয়া আমি আহিছোঁ এতিয়া সন্ধিয়াই হৈ গ'ল আৰু এতিয়া আমি আহিছোঁ আমষ্টাৰডাম ফেমাছ একদম ৰেড লাইট এৰিয়া চাবলৈ এয়া মোৰ পিছফালে এয়া আমি গৈ আছোঁ ইয়াতে মানে ভিডিঅ' কৰা এলাও নহয় তথাপিও যিমানখিনি কৰিব পাৰি মই দেখুৱাই আছোঁ চাওক আৰু এইখিনি বহুত নদী ধুনীয়া হেৰিটো বহুত ধুনীয়া এনেকুৱা পুৰণা পুৰণা লাইট আছে এয়া চ' ৰেড লাইট এৰিয়াত মানে ইমান ভিডিঅ' কৰা এলাও নহয় সেইকাৰণে মই ইমান বেছি কৰা নাই আৰু কাৰণ ইয়াত মানে দোকানবিলাকৰ সন্মুখত ডিছপ্লেৰ নিচিনাকৈ মানে ছোৱালীবিলাক ৰখি থাকে তো কোনোবাই যদি মানে টুৰিষ্টৰ মাজতে যদি কোনোবাই হেৰি বিচাৰে এক্সপিৰিয়েঞ্চ কৰিব বিচাৰে তেনেকুৱা ভিতৰত গৈ পেলাই তো সেইবিলাকো এলাও কৰে আৰু এইটো ছেক্স পেলেচ বুলি এটা মানে বহুত ডাঙৰ মিউজিয়াম হয় য'ত মানে মানুহবিলাকে লাইভ শ্ব' কৰি থাকে আৰু বহুত মানুহ যায় মানে তাতে আমিতো দেখোঁতে টিকেটৰ লাইন পাতি আছে মানে সেইটো বেলেগ এটা এক্সপিৰিয়েঞ্চ আৰু তাৰপিছত আমিতোতো নাযাওঁ আৰু সেইকাৰণে গুচি আহিলোঁ আমি সেইটো পৰাই নগ'লোৱে এতিয়া সেই দোকানবিলাক দেখিছে ন তাতে মানে ডিছপ্লে কৰি থাকে মানে ছোৱালীবিলাক তো আমি সেইকাৰণে ইমান ভিডিঅ' কৰা নাই আৰু ভালো নালাগে তেনেকৈ মানুহৰ ভিডিঅ' কৰিবলৈ কাৰণ সিহঁতৰ সেইটো প্ৰফেশ্যন হয় তো সেইকাৰণে ইমান ভালো নালাগে ভিডিঅ' কৰিব মই সেইকাৰণে সিহঁতৰ প্ৰাইভেচিটো ৰেচপেক্ট কৰি পেলাই মানে ইমান আপলোড কৰা নাই আৰু এইবিলাক চব দেখিছে ইয়াতে বহুত কিবা কিবি কৰিব পাৰি আৰু আপুনি নিজেও এক্সপিৰিয়েঞ্চ কৰিব পাৰে বেলেগে কৰাও চাব পাৰে এইখন হেৰিখন ভাল লাগিল চাইকেলখন চ' আমি এতিয়া গোটেইখন ফুৰি মেলি ঘৰলৈ যাব ওলাইছোঁ গৈ পেলাই কালিহে আৰু আহিম বহুতেই বতাহ ইয়াতে তো সেইকাৰণে আমি ভাবিছোঁ এতিয়া ঘৰলৈ যাওঁ ঘৰৰ পিছত কাইলৈ আকৌ ফুৰিম কাইলৈ দিনত আৰু বেছি ভালকৈ দেখা যাব কিছুমান বস্তু এতিয়া মানে ভিডিঅ' কৰিলেও অলপ ব্লাৰ ব্লাৰ আহিছে তো সেইকাৰণে আমি এতিয়া ঘৰলৈ যাওঁ ইয়াৰ পৰা আকৌ ট্ৰেইন ল'ব লাগিব
তো ঘৰলৈ গৈ পেলাই তাৰপিছত আৰু আজি শুই পেলাই কাইলৈ আকৌ লগ পাম নতুন ভিডিঅ'ত ন তেতিয়ালৈকে বাই বাই